Hello everyone, this is Abra and a video আপোনালোকক স্বাগতম জনাইছো আজি বহুত দিনৰ পিছত এটা ৰেচিপি ভিডিও লৈ আহিছো আপোনালোকৰ আগলৈ আজি বনাম পচলা আৰু চিকেনৰ লগত পচলাৰ ৰেচিপি আপোনালোকে ঘৰত খাই থাকে হয়তো সবেই বেলেগ বেলেগ ধৰণে বনায় আৰু মই কি ধৰণে বনাওঁ আপোনালোকৰ আগত অলপমান দেখাম বুলি ভাবিছো তেতিয়াহ'লে পলম নকৰি ভিডিওটো আৰম্ভ কৰি দিওঁ এয়া পচলাখিনি মই এনে ধৰণে কাটি লৈছো আৰু এইফালে লৈছো চিকেন অলপমান তাৰ পিছতে এইফালে মান ধনিয়া অলপমান এনে ধৰণে কুটি লৈছো তাৰ পিছতে পিয়াজ এটা এনে ধৰণে কুটি লৈছো আৰু এইফালে শুকান জলকীয়া দুটা লৈছো আৰু এইফালে মছলাখিনি লৈছো এয়া হৈছে চিকেন মছলা আৰু ৰেড চিলি পাউডাৰ এইবিলাক সহি গৰম মছলা তাৰ পিছত মই আদা নহৰু পেষ্ট এনে ধৰণে পিচি লৈছো তাৰ পিছত আলু 4টা মান মই এনে ধৰণে কুটি লৈছো সৰু সৰুকৈ তাৰ পিছত মই এইফালে কেৰাহী পাতি লম কেৰাহীখন অলমোষ্ট গৰম হৈ গৈছে এতিয়া মই ইয়াতে তেল অলপ দিম তেল মই অলপ সৰহকৈ দিম যিহেতু পচলা বনাম পচলাটো অলপমান তেল সৰহকৈ দিলে ভাল লাগে খাবলৈ আৰু পচলা এনেও অলপ ড্ৰাই থাকে সেয়েহে অলপমান তেল সৰহকৈ দিলে খাবলৈ সোৱাদ লাগে তাৰ পিছতে মই ইয়াতে দিম ইলাইচি ডাঙৰ ইলাইচিটো দিম আৰু এটো হৈছে চক্কৰ ফুল মছলা বুলি কয় ইয়াৰ দুখিলা পাত দিছো গুটেটো নাই দিয়া তাৰ পিছতে এইখিনি মই এতিয়া অলপমান গৰম হ'বলৈ দিম তেলত তাৰ পিছতে ইয়াতে জলকীয়া শুকান জলকীয়া দুটা লৈছিলো সেইকিটা মই এতিয়া ইয়াতে দি দিম ভাঙি লৈ এইকিটা অলপমান হিজিবলৈ দিম আৰু ইয়াত এতিয়া মই এখিনি প্ৰায় হৈ গৈছে ইয়াত মই এতিয়া পিয়াজ যেটো কুটি থৈছিলো এটা হেয়া মই দি দিম দিয়াৰ পিছত অকমান ৰঙচুৱা পোৱালৈকে ভাজি থাকিম ইয়াত এতিয়া মই আদা নহৰু পেষ্টটো 1 চামুচ দি দিম যিহেতু তেলত দিলে খাবলৈও সোৱাদ লাগে আৰু গোন্ধটো বৰ ধুনীয়া ওলায় সেয়ে মই তেলত প্ৰায় আদা নহৰু পেষ্ট 1 চামুচ দিয়ে লওঁ পিয়াজখিনিৰ লগতে তাৰপিছত এইখিনি ধুনীয়াকৈ মিলাই লৈ এতিয়া অলপমান ভিজিছে দেখিছে নহয় ইয়াতে মই এতিয়া চিকেনখিনি দি দিম বেছিকৈ ভিজিব নিদিওঁ পিয়াজখিনি যিহেতু জ্বলি যাব পাছত দেৰি যাব সেয়েহে অলপমান ভাজাৰ পিছত মই এতিয়া চিকেনখিনি ইয়াত দি দিম এইখিনি ধুনীয়াকৈ মই এতিয়া মিশ্ৰণ কৰি লম মিশ্ৰণ কৰি লোৱাৰ পিছত মই এতিয়া ইয়াতে নিমখ দি লম আগতীয়াকৈ নিমখ দিম হালধি নিদিওঁ যিহেতু নিমখটো আগতীয়াকৈ দিলে সোনকালে সিজে আৰু ধুনীয়াকৈ মাংসখিনিৰ লগতে নিমখখিনি এডজাষ্ট হৈ যায় যিখিনি মই এটা মছলা পেকেট ৰাখি থৈছিলো সেইখিনি মই ইয়াত দি দিম এয়া সহি গৰম মছলা অলপমান দিম এটো মছলা খাবলৈ ভাল লাগে কাৰণ ইয়াতে দালচেনি ইলাইচি আৰু লঙৰ ফ্লেভাৰটো আহে সেয়েহে অলপমান ইয়াত দি দিছো তাৰ পিছত দিম মই ৰেড চিলি পাউডাৰ অলপমান যিহেতু অলপমান কালাৰ আহিলে দেখিবলৈ ভাল লাগে দিয়কচোন সেই কাৰণে এইটো ৰেড চিলি পাউডাৰ জ্বলা নহয় বাৰু জাস্ট কালাৰটো কাৰণেহে দিছো তাৰ পিছতে মই এতিয়া চিকেন মছলা অলপ দিম এতিয়া গুটেইখিনি ভালদৰে মিশ্ৰণ কৰি লম মিশ্ৰণ কৰাৰ পিছত মই প্ৰায় 20 মিনিট মান এইখিনি মিডিয়াম ফ্লেমত ভাজিম যিহেতু অকমান ড্ৰাই হোৱালৈকে মই ইয়াক ভাজি ৰাখিম আৰু এতিয়া মই ইয়াক ধুনীয়াকৈ মিশ্ৰণ কৰি এতিয়া মই ইয়াক ঢাকি ৰাখিম যেতিয়ালৈকে মাংসখিনি অলপ ড্ৰাই নহয় তেতিয়ালৈকে মই ইয়াক বনাই থাকিম এয়া দেখিছে নহয়
চিকেনখিনি অলপ অলপ ড্ৰাই হৈছেগৈ আৰু এতিয়া এই অলপ অলপ ড্ৰাই হৈ থাকোঁতে মই আলুখিনি দি দিম। যিহেতু আলু সিজিবলৈ অলপ টাইম লাগে, সেইকাৰণে মই আলুখিনি ইয়াৰ লগতে এড কৰি দিম। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিশ্ৰণ কৰি ল'ম আৰু আলু নিসিজালৈকে মই এতিয়া এইখিনি পচলা নিদিওঁ, সিজাই ৰাখিম। আৰু ইয়াত মই এতিয়া হালধি এড কৰিম। এতিয়া হালধি দিয়াৰ পিছত মই এইখিনি ধুনীয়াকৈ মিশ্ৰণ কৰি ল'ম। মিশ্ৰণ কৰাৰ পিছত মই ইয়াক আলুখিনি সিজিবলৈ দিম, আলুখিনি আৰু চিকেনখিনিয়ে। আলু আৰু চিকেনখিনি সিজাৰ পিছতহে পচলাখিনি দিম, যিহেতু পচলাখিনি আগতে দি দিলে পমি যাব আৰু যিমানখিনি দেখা হয় মানে কাটোতে, তাতকৈ বহুত সিজোৱাৰ পিছত বহুতেই পমি যায়। সেয়েহে দেৰি কৰি দিম আৰু যাতে তাৰ ফ্লেভাৰটো আহে, খাবলৈ সোৱাদ লাগে। এয়া প্ৰায় ড্ৰাই হৈ গৈছে, দেখিছে নহয়, আলু আৰু চিকেনখিনি। আৰু আলু সিজিলেগৈ, চিকেনো সিজিলেগৈ। যিহেতু আলু আৰু চিকেন সিজিলে, সেইকাৰণে মই এতিয়া ইয়াত পচলা যিখিনি মই কাটি থৈছিলোঁ আৰু হাতেৰেও অলপমান মোহাৰি লৈছিলোঁ, সেইখিনি মই এতিয়া ইয়াত দি ল'ম। আৰু হাতেৰে অলপ মোহাৰি ল'লে খাবলৈ সোৱাদ লাগে। পচলাখিনি যিমান মিহি হয় সিমানে খাবলৈ সোৱাদ লাগে। আৰু ডাঙৰ ডাঙৰ হৈ থাকিলে যিহেতু ভাল নালাগে, খাবলৈও সোৱাদ নালাগে বাৰু বৰ বেছিকৈ। যিমানে মিহি হয় খাবলৈ মানে ভাল লাগে। এতিয়া মই এইখিনি গোটেইখিনি এনেধৰণে মিশ্ৰণ কৰি ল'ম। মিশ্ৰণ কৰি মই বেছি দেৰি নাভাজোঁ পচলাখিনি দিয়াৰ পিছত। ধুনীয়াকৈ মিশ্ৰণ কৰি লোৱাৰ পিছত মই এতিয়া যিখিনি আদা নহৰু পেষ্ট ৰাখি থৈছিলোঁ, সেইখিনি মই ইয়াত এতিয়া দি দিম। দিয়াৰ পিছত মই এতিয়া ধুনীয়াকৈ গোটেইখিনি মিশ্ৰণ কৰি ল'ম। এইখিনি মই এতিয়া ঢাকি ৰাখিম আৰু ল' মিডিয়ামত ৰাখিম, প্ৰায় 15-20 মিনিটমান সিজাম। এয়া বহুতখিনিয়ে পমি গ'ল, দেখিছে নহয়। পচলাখিনি বহুত পমি যায় আৰু বেছি দেৰিলৈকে নিসিজাও, একেবাৰে নাইকিয়া হৈ থাকিব আৰু পচলাখিনি। সেয়ে আৰু এতিয়া মই ইয়াত মান ধনিয়া এড কৰি দিম। মান ধনিয়া এড কৰি 1 বা 2 মিনিটেই বনাম আৰু তাৰপিছতে অফ কৰি দিম গেছ। আৰু এয়া মোৰ চিকেন আৰু পচলাৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব এণ্ড লাইক কৰিব নাপাহৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ এটি নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই, টেক কেয়াৰ অল।